তো কি কাৰণে মই মানে এই কেমেৰাটোৰ কাৰণে মোৰ ইমান বেছি বেয়া লাগি আছিল মানে ইঞ্জিনটোত লাগি গ'ল মানে চেৰেমকে উঠছে একদম গৰম কি কাৰণত টেষ্ট ড্ৰাইভ কৰি আছো গাইজ গম পাব আপোনালোকে এইবিলাক তিৱা ফ্ৰেন্ডস আজি কেইদিনমান হ'ল মানে ভিডিও চিডিও বনাব একদম মন যোৱা নাই তা ভিডিও বনাব খুজিলে মানে মনটো বেয়া লাগি যায় তাৰ কাৰণ হ'ল ফ্ৰেন্ডস তাৰ কাৰণ হ'ল এই কেমেৰাটোৱে সেইটো কাৰণ যিটো কাৰণে মোৰ মানে ভিডিও বনাব একদম মন যোৱা নাই তো জনাই আছো বাৰু কি কাৰণে এই কেমেৰাটোৰ কাৰণে মোৰ ভিডিও বনাব মন নাই তো তাৰ আগতে আপোনালোকক এতিয়া গৈ আছো মটোব্লগিঙত লগ পাইছো গোটেইখিনি কৈ আছো কি কাৰণে মানে কেমেৰাটোৰ কাৰণে ভিডিও বনাব তেনেকৈ মন যোৱা নাই তো জনাই আছো বাৰু তো লগ পাই আছো ডাইৰেক্ট মটোব্লগিঙত চলো 1 2 3 মাইক টেষ্ট আমাৰ যেটো গেটৰ মুখৰ এইখিনি অৱস্থা নাই গাইস এইখিনি একদম বুকা দি অৱস্থা হৈ গৈছে গণপতি বাপ্পা মোৰিয়া বম বম ভলে ফ্ৰেন্ডস কম বাৰু গোটেইখিনি কম বাৰু কি কাৰণে আপোনালোকৰ মানে এই কেমেৰাটোৰ কাৰণে এই যেটো কেমেৰা মানে এটোৰ কাৰণে মই কিয় ভিডিও দিয়া নাছিল মানে কিয় ভিডিও দিব মন হোৱা নাছিল মানে কিয় বেয়া লাগি আছিল মনটো গোটেইখিনি কৈ আছো বাৰু তাৰ আগতে হেল্ল ফ্ৰেন্ডস নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs ফ্ৰেন্ডস গমেটো পাইছে আজি কি কাৰণে মই মানে এই ভিডিওটো ষ্টাৰ্ট কৰিছো কি কাৰণে মই আপোনালোকক মানে আজি এই ভিডিওটো দেখাব ওলাইছো মানে বনাব ওলাইছো তো বলো ফ্ৰেন্ডস মোৰ লগত আৰু চাই থাকক ভিডিওটো একদম হেকলৈকে লেটস বিগিন তাৰ আগতে মোৰ দুটামান কাম আছে মানে এটা বেগত মানে কাপোৰ অলপ সোমাই লৈছো কাপোৰ অলপ মানে এটা জেকেট আছে আৰু এটা শাৰ্ট আছে হেগটা প্ৰথমতে মই ধুবিটা দিলো এটা জিন্স জেকেট আছে তো কি কাৰণে মই মানে এই কেমেৰাটোৰ কাৰণে মোৰ ইমান বেছি বেয়া লাগি আছিল মানে এই গোৰপুৰ কাৰণে মানে গোৰপুৰটো মই ভাবিলো কিবা ঢোকাই দিলে নেকি এনেকুৱা বুলি ভাবি আছিলো মই আহি পালো বাৰু ধুবিৰ দোকানখন তো ইয়াতে আছে দোকানখন ওৰা ভালনে জেকেট এটা আছিল তো ফ্ৰেন্ডস ধুনীয়াকৈ দি দিলো বাৰু ইয়াতে ধুবৰ কাৰণে দি দিলো নেক্সট আৰু এটা কাম আছে মোৰ সেই কামটোত লাগি যাও গৈ আছো আৰু এটা কাম কৰিব যেহেতু মই গাইস ইলেক্ট্ৰিচিয়ান হয় ন এজন মানে মই ইলেক্ট্ৰিচিয়ান হয় তো তাৰ কাৰণে প্ৰথমতে মই কালিৰ পৰা ফোন মাৰি আছিল মানে দাদা এজনে ফেন এখন ফিটিং কৰি দিব লাগে দোকান এখনত মানে তো পোনপ্ৰথমে মই দোকানখনত যাওঁ দোকানখনত গৈ ফেনটো ধুনীয়াকৈ মই ফিটিং কৰি দিওঁ এটা টেবুল ফেন তেনেকুৱা কিবা আছে বোলে ফেনটো ধুনীয়াকৈ ফিটিং কৰি নেক্সট মই কৈ আছোঁ আৰু তো প্ৰথমতে কামখিনি কৰি লোৱা যাওক নেকি ফিটিং কৰি দিওঁ গাইছ তো ইয়াতে ফ্ৰেন্ডস মোৰ কামখিনি হৈ গ'ল বাৰু এতিয়া কামিং টু দ্য মেইন পইণ্ট গাইজ এতিয়া মেইন পইণ্টত আহোঁ মানে মোৰ যিটো কাৰণত আপোনালোকক কৈ আছিলোঁ যে মোৰ ভিডিঅ' মানে কেমেৰাটোৰ কাৰণে অলপ অসুবিধা পাই আছিলোঁ তো ফ্ৰেন্ডস ইয়াৰ কাৰণ হ'ল আপোনালোকে এতিয়া হয়তো ঠিকেই দেখিছে মোৰ ফ্ৰেমটো মানে যিটো মোৰ যিটো এংগুল আহি আছে এই এংগুলটো হয়তো পুৰা ফুল আহি আছে কিন্তু ফ্ৰেন্ডস কেইদিনমান আগত মানে তো চাওক কেইদিনমান আগত মোৰ ইয়াতে গৈ এই হাইপাৰ স্মুথ বুলি যেটো আছে এইটো হাইপাৰ স্মুথ এটোত মানে এটোত ফুল হৈ আছিল ইয়াতে ওপৰৰ ফালে আছিল ইয়াৰ মেইন কাৰণটো মানে মোৰ সেটিংত অলপ উল্টা লাগি আছিল মোৰ মানে এইটো ফুল হাইপাৰ স্মুথ এটোত মানে দি থোৱা আছিল তো একচুয়ালি তাত দিলে মানে হাইপাৰ স্মুথ যেটো ষ্টেবিলাইজেশ্যন সেইটো মানে বহুত ভাল হয় বহুত ভাল কোৱালিটি আৰু বহুত ভাল ষ্টেবিলাইজ হয় কিন্তু মানে সেইটো বস্তু কৰি থলে সেই বস্তুটো অন কৰি থলে ফ্ৰেন্ডস মানে যেটো ইয়াৰ সাইজটো গোটেই ফুল ফ্ৰেম নাহে মানে এটো আধা মানে সাইডৰ পৰা এইবিলাক এটো ক্ৰুপ হৈ যায় এটো কাটি যায় মানে তো মই হেতু বস্তু গম পোৱা নাছিলো তো ফ্ৰেন্ডস এতিয়া আহিছো মই সাইন্স সিটি ৰাস্তাত ইয়াতে পুৰা আজিকালি সববিলাক মানুহে এই ভিডিও চিটো বনাই থাকে পুৰা কিন্তু মোৰ অফিসটো ইয়াৰ ওচৰতে বাৰু আপোনালোকক নেদেখা অফিসটো ঠিক আজি তো অফিসটো ইয়াতে কিন্তু বহুত দূৰৰ পৰা আহি মানে এটা ফটো শুট কৰে ভিডিও বনায় তো কামো আছিল লগতে আপোনালোকক মানে কথাখিনি ক'ব লগা আছিল মোৰ মানে কেমেৰাটোৰ কাৰণে যে ভিডিও চিটো বনোৱাৰ কাৰণে মোৰ মানে অলপমান প্ৰবলেম হৈছিল মানে ভাল লগা নাছিল আৰু ভিডিও চিটো বনাব যেহেতু ভাবি আছিলো মানে গোটেইখিনি যদি কভাৰ কৰি নাহে তো মই ভাবিলো মোৰ কেমেৰাটোৰে কিবা প্ৰবলেম নেকি তো একচুয়ালি সেই কেমেৰাটোৰ একো প্ৰবলেম নাছিল তাতে সেটিংছতহে মোৰ মানে গৰবৰ হৈ আছিল
তো মই আজি প্ৰায় 1 বছৰমান তেনেকৈ ৰেকৰ্ড কৰিছোঁ আৰু তো ফ্ৰেণ্ডছ আগতে মানে মোৰ এনেকুৱা হৈ আছিল দেখাই আছোঁ বাৰু আপোনালোকক তো এইটোৱে সেইটো কাৰণ চাওক এতিয়া ফ্ৰেণ্ডছ আপোনালোকে মোৰ যিটো ইমানখিনি কভাৰ কৰি আহিব লাগিছিল ন ইমানখিনি কভাৰ কৰি অহা নাই মানে চাওক আপোনালোকে এইবিলাক কাটি আহিছে মানে এইবিলাক ছাইডৰবিলাক এইবিলাক কাটা গৈছে তো এনেকৈতো ভাল নালাগে ন গোটেইখিনি কেপচাৰ নহয় বস্তুটো গোটেই ফুল কভাৰ কৰিলেহে ফুল মানে গোটেইখিনি আহিলেহে ফ্ৰেমত ভাল লাগে তো এইটোৱে আছিল সেইটো প্ৰব্লেম ফ্ৰেণ্ডছ ইমান দিন মই মানে 1 বছৰ ধৰি এনেকৈয়ে মটোব্লগিং কৰি আছোঁ পিছতহে গম পালোঁ মই মটোব্লগিং কৰি আছোঁ যদিও মই মানে ভাবোঁ কথাটো যে মোৰ এইটো কি কাৰণত এনেকুৱা হৈ আছে ভাবিলেনো কি হ'ব আৰু মই মানে পোৱা নাছিলোঁ বিচাৰি বস্তুটো কি কাৰণত এনেকুৱা হৈ আছে তো এইটোৱে সেইটো কাৰণ ফ্ৰেণ্ডছ ঠিক কৰাৰ পিছত মোৰ যিটো ফ্ৰেম হয় যিটো মোৰ মানে কেমেৰাৰ যিটো এংগুল হয় এইটো ফ্ৰেম আহি আছে এনেকুৱা আহিলে কি মজা লাগে চাওক না ফ্ৰেণ্ডছ গাইজ এতিয়া চলাই আছোঁ মই ৰয়েল এনফিল্ড ক্লাছিক 350 ৰেড তো চলাই আছোঁ মানে টেষ্ট ড্ৰাইভ কৰি আছোঁ আৰু মানে কি কাৰণত টেষ্ট ড্ৰাইভ কৰি আছোঁ গাইজ গম পাব আপোনালোকে ধুনীয়াকৈ চাই থাকক ভিডিঅ'টো একদম শেষলৈকে গাড়ীখন একচুৱেলি একদম নতুন নহয় বাৰু গাড়ীখন অলপমান পুৰণা হয় কিন্তু ইয়াৰ টেষ্ট ড্ৰাইভ কৰাৰ এটা কাৰণ আছে গাইজ টেষ্ট ড্ৰাইভ কৰাৰ কাৰণটো হ'ল মোৰ পিছফালে যে বহি আছে ফ্ৰেণ্ডজন সেই ফ্ৰেণ্ডজনে মানে এইখন এজন দাদা এজনৰ হয় এইখন গাড়ী তো ভাল কণ্ডিশ্যনতে আছে একদম ফুল কণ্ডিশ্যনত মানে বেছি চলা নাই প্ৰায় 15,000 মান চলিছে আৰু ইমান বেছি চলা নাই আপোনালোকে দেখিব পাইছে তো এইখন মানে মোৰ লগৰজনে লোৱা কথা মানে ছেকেণ্ড হেণ্ড হিচাপে লোৱা কথা যদিও ছেকেণ্ড হেণ্ড মানে নতুন নিচিনাই হৈ আছে নতুনেই হওক বা পুৰণাই হওক তো চলাই চোৱাটো অলপ দৰকাৰ ঠিকেই লাগিছে বাৰু ইমান বেছি বেলেগ কণ্ডিশ্যন পোৱা নাই খালি অলপ ভাইব্ৰেশ্যনটো অলপ বেছি পাই আছোঁ হেণ্ডেলৰ যিটো ভাইব্ৰেশ্যন সেইটো অলপ বেছি পাই আছোঁ লগতে এটা কিবা খেটেক আৱাজ দি আছে এইটো বাৰু ঠিক হৈ যাব তো বাকী অল কণ্ডিশ্যন গুড গাইজ এতিয়া সোণাপুৰৰ ফালে আহিছোঁ মানে সোণাপুৰৰ ফালে অলপমান বজাৰ কৰিব লাগেতো যিহেতু আজি ছেটাৰডে আৰু সোণাপুৰত বজাৰ থাকে এখন গ্লাছ খুলি থোৱা আছে সেইখন লগালে অলপ ভাল লাগিব যিহেতু এতিয়া ছিংগল গ্লাছ হৈছে ছিংগল গ্লাছ হ'লে মানে ইমান বেছি ভাল নালাগে মোৰ বাইকবিলাক নহ'লে এখনো থাকিব নালাগে নহ'লে মানে দুখনো লাগে তো এতিয়া লগৰজনে ধুনীয়াকৈ টেষ্ট কৰি আছে पाम दिहार दुकान बिचारी एकदम गुटे लाइन पामरे एकटा सा ना 20 है फिर भी ठीक ही है 20 है ना इतना भी कम नहीं है तो फ्रेंड्स आमी माने इफाले अलप फुरिब आइसिलो अलप उলাই आइसिलो फुरिबर कारणे तो आही देखिलो माने याते तेतेलियर फाले खुनापुरर पार होय तेतिले फाले এখন कार्बी फेस्टिवल হৈছে तो देखिलो धुनिया कै फाले तो हुमाई जाओ और अलप साओ काम थैंक्स कार्बी फेस्टिवल मेन फेस्टिवल एकदम हिफाले আছে हिफाले अरे फेस्टिवल আহিলে टिकेट লয় নেকি टिकेट লব কিমান কে 20 only 20 গাড়ীখন ধুনিয়াকে পাৰ্কিং কৰি দিলো গাইস তো গাইস হুমাই যাই আছো আৰু এইবিলাক পাইপৰ মাজে মাজে কি হয় এইটো পেপা হে মই বলো বেলে কিবা নেকি ৰেন্ডম মেলাত হুমাই গিছো গাইস কোনো প্ল্যানিং নাছিল হাৰিয়াতে কি উলাইছে চাও বাৰু ফলে আছে পপকৰ্ন গাইস মোমো ঘৰ কি মাজলি টাকাৰ ফুড পাৰ্ক কিমান কে 100 ডান্ডা 100 নাখাও দে এতিয়া মজা চিকেন আছে পৰ্ক আছে পুৰা 100 এডাল পিছত 100 মালটো ওপেন এইবিলাক গাইস ৰহি নাম মাজুলীৰ চাংঘৰ কিন্তু চাংঘৰ নাই ইয়াত কেকৰা ওলাইছে কেকৰা দেখা আছে আপোনাৰ কাৰ্বি ড্ৰেছ কোনটো এইবিলাক তিৱা এইটো কাৰ্বি তিৱা কাৰ্বি পুৰা মিক্স আৰু বেছি দেৰি নকৰোঁ আমাৰ অলপমান সোণাপুৰত মানে আমিতো অলপ ইফালে ফুৰিম বুলিহে আহিছিলোঁ ন গাইছ তো অলপ সোণাপুৰত মানে বজাৰো কৰিব লগা আছে আমাৰ বজাৰতো সোমাব লাগিব তাৰ কাৰণে আৰু ইয়াত বেছি দেৰি নকৰোঁ আমি সোণাপুৰৰ পৰা ইফালে অলপ বেছি দূৰত লাগি আহিলোঁ মানে তেতেলিৰ ফালে আহিলোঁ তো কি খাবি ক গাইছ কিবা এটা খাই যাওঁ আৰু আহিছোঁ যদি গাইছ এতিয়া জাষ্ট মানে ভৰিখন যিহেতু মই জোতা পিন্ধা নাই ন ইঞ্জিনটোত লাগি গ'ল মানে চেৰেমকৈ উঠছে একদম গৰম পুৰি দিছে গাইছ
ও দাদা কি খবৰ গাইজ বজাৰখনৰ ভিতৰত সোমাই দিওঁ হেভি গাড়ীবিলাক লৈ এনেকুৱা ভিৰত সোমোৱাটো অলপ দিগদাৰে কি ল'বি এইবিলাক গোটেই সোণাপুৰৰ দেখিব পাইছে এইবিলাক মাংসৰ দোকান মাংসৰ বজাৰ কত কৰিয়া কিমান খাহি নে পঠা ধুনীয়াকৈ পাঠা মাংস লৈ ল'লোঁ গৰম ঘি দি বনোৱা জিলাপি আৰু চাহ খাম চাহ ঠিক আছে দাদা এইখনেই হৈছে সেইখন থানা যিখনত মোৰ একদিন হেলমেট উইথাউট হেলমেট 1000 টকাৰ পৰা চুনা লাগি গৈছিল গাইজ 1000 টকা ইয়াতে পুলিচ এজন ৰখি আছিল অলপ সন্ধিয়া আছিল দেখা পোৱা নাছিলোঁ তাৰপিছত একদম ৰখাই মোৰ গাড়ী ফটো চটো মাৰিয়ে ল'লে দুজন আছিলোঁ আমি হেলমেট পিন্ধা নাছিলোঁ দুজনো ফটো চটো মাৰি আৰু আহিল আৰু 1000 টকা গাইজ আজি একচুৱেলি মানে মই কেমেৰাটোৰ কাৰণেহে ওলাই আহিছিলোঁ কেমেৰাটোত অলপ প্ৰব্লেম দি আছিল অলপমান টেনশ্যন হৈ আছিল তাৰ কাৰণেহে ওলাই আহিছিলোঁ কিন্তু ওলাই আহি ভালেই হ'ল বাৰু ভালেকেইটা মানে বহুতকেইটা কণ্টেণ্টে ওলাই গ'ল মোৰ তো আজি ভিডিঅ'টো আৰু কিমানো দীঘল কৰিম যিখিনি দেখাব লগা আছিল ইমান খাছ নাছিল ইমান খাছ বস্তু দেখাব নোৱাৰিলোঁ বাৰু আজি ভিডিঅ'টো বিশেষ দীঘল কৰি নাথাকোঁ আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক কমেণ্ট কৰি ধুনীয়াকৈ জনাই দিব গাইজ তেতিয়াহ'লে লগ পাম বেলেগ এদিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় আই অসম বাই বাই ফ্ৰেণ্ডছ বাই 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 ইফালে চান ডুবু ডুবু হৈ গৈছে পূৰা একদম মজাকৈ বাই বাই গাইজ বাই বাই